আৰম্ভ হোৱা নাই অস্ত্ৰ আগৰ পৰাই আছিলে অস্ত্ৰ বিভিন্ন মানুহৰ হাতত আছিলে বিভিন্ন সংগঠনৰ হাতত আছিলে আগৰ সময়বিলাকত আৰু সেইবিলাক ৰিক'ভাৰী হৈ হৈ আহি এতিয়ালৈকে এটা দুটা বা মাজে মাজে এনেকুৱা ৰিক'ভাৰী হৈ আছে কাৰণ ত্ৰিছ চল্লিছ বছৰত যিখিনি অস্ত্ৰ শস্ত্ৰৰ জনজনী বা বিভিন্ন সংগ্ৰামবিলাক হৈছিলে মুগা আপডেট লৈ গৰমবা হাল বাৰ গৈ

জমাই মানে চচল মেডিয়া আৰুব মানে বিছজনছ এৰেষ্ট্ৰ হম মানুচ হাছানা বটেইলছ বুনিব ছচল মেডিয়েহাই হেৰি আৰু না হমে মচল মেডিয়াওহাই যায় নেবে অস্ত্ৰ এ কে ফৰ্টিছেভেন পিষ্টল দেখুগীয়া মূা গুলিমছৰ বি মানে অস্ত্ৰ দখাই নিজৰ বি টি আৰ নিফ হটি প্ৰমদ বড়ো ছাৰাব নেবে অস্ত্ৰ আৰু মা হাৰহাইম প্ৰমদ বড়ো ছাৰাব বিখাই দিনহাই মানে নাথাই যে ডিটেইলছ ফমিহাইদে মানে মানে খেতিহাই হায়েই মা মাহাৰ নেবে অস্ত্ৰ আৰু হমণ বে নৈজি জন মা হাৰহাই চৰকাৰা খোৱা বিয়ে মানে ক্লাৰ যি যি হাৰি মানে মানুচ দেশাই হিচো নাথাই গুন হাৰক নাথাই বিহাই মানে ফমাইহাইদে ছাৰ প্ৰমদ বড়ো আমচা চাৰি আৰু মা জি বিছোঁ যোন চিয়েল মেডিয়াওহে মিনেহাই আৰুবাণে মানে মানে অনছু বড়া সানচু বড়ো বিদী গঠাই এই পৰীক্ষা সাতে উদৈ গঠ মানুচাই হাজি হাৰ মানুচ বুঠাৰহেহাই দাচি মেডিয়া মাৰা বিপ মে মেই যাখে নাথাই বি মানে ৰিচাৰ্চ নাগিৰ মেৰিখাই খাই চৰকাৰী চম বিটেই থাকে জন জনী আৰম্ভ হোৱা নাই অস্ত্ৰ আগৰ পৰাই আছিলে অস্ত্ৰ বিভিন্ন মানুহৰ হাতত আছিলে বিভিন্ন সংগঠনৰ হাতত আছিলে আগৰ সময়বিলাকত আৰু সেইবিলাক ৰিকভাৰী হৈ হৈ আহি এতিয়ালৈকে এটা দুটা বা মাজে মাজে এনেকুৱা ৰিক'ভাৰী হৈ আছে কাৰণ ত্ৰিছ চল্লিছ বছৰত যিখিনি অস্ত্ৰ শস্ত্ৰৰ জনজননি বা বিভিন্ন সংগ্ৰামবিলাক হৈছিলে আৰু অকল সংগ্ৰাম নহয় সংগ্ৰাম নোহোৱা কিছুমান চক্ৰৰ হাততো আছিলে তো আজি লাহে লাহেকৈ অসম পুলিচে যিমান এক্টিভলি কাম কৰি আছে ইয়াৰ কাৰণে এই অস্ত্ৰবিলাক উদ্ধাৰ হৈ আছে আৰু সৰু সুৰা টীম মাজে মাজে ওলাব বিচাৰে ইটো সিটো কৰাৰ কাৰণে গতিকে সেই টীমবিলাকক যেতিয়া আমি গম পাওঁ আমি আলোচনা কৰোঁ আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এনি টাইম এই বিষয়টো মানে তেখেতৰ কনচাৰ্ণ হয় তেখেতে এইটো চাই থাকে যে অসমত পুনৰ তেনেকুৱা যাতে পৰিৱেশ হ'ব নোৱাৰে গতিকে যোৱাকালি যিটো অস্ত্ৰ উদ্ধাৰ হৈছে এইটো বহুত ভাল কাম হৈছে আৰু তেনেকুৱা য'ত য'ত আছে বা তেনেকুৱা সম্ভৱ সম্ভাৱনা থাকে সেই অঞ্চলবিলাক বা সেই নিউজবিলাক বা ইনফৰ্মেশ্যনবিলাক আমিও চেষ্টা কৰি থাকোঁ যাতে বি টি আৰ অঞ্চলত বা অসমত অনাগত দিনত কোনোদিন অশান্তি আৰু হ'ব নোৱাৰে এই কথাটো সদায় আমিও নজৰ ৰাখোঁ এনেকুৱা নহয় কিছুমান ল'ৰাবিলাকেও অলপ কেতিয়াবা কেতিয়াবা চেষ্টা কৰে মানে আগৰ ভঙা পোটা কিছুমান অস্ত্ৰবিলাক আছে সেইবিলাক লৈ পেলাই কিছুমানে অলপ ভাবে হয়তো আমি কিবা এটা কৰিম বুলি কিন্তু এনেকাতো আৰু পৰিৱেশ নাই এতিয়া আমাৰ সামাজিক সুস্থিৰতা অহাৰ পিছত শান্তি ঘূৰি অহাৰ পিছত চব পৰিৱেশ ভাল হোৱাৰ পিছত কোনো ব্যক্তিয়ে কোনো জনগোষ্ঠীয়ে কোনো মানুহে নিবিচাৰিব যে আমাৰ অঞ্চলত পুনৰ অস্ত্ৰৰ কিবা এটা এক্টিভিটি হওক এইটো কোনো নিবিচাৰে গতিকে শান্তি প্ৰতিষ্ঠা কৰাটোৱে আমাৰ প্ৰতিশ্ৰুতি আছিলে অসমত মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ চুকে কোণে য'তে তেনেকৈ পৰিৱেশ হৈছে সেইটো চব তেখেতে চম্ভালিছে আৰু বি টি আৰ অঞ্চলত আমি সদায় সেই কথাটো নজৰ দি আছোঁ চাওক অস্ত্ৰৰ জন জনী আৰম্ভ হোৱা নাই অস্ত্ৰ আগৰ পৰাই আছিলে অস্ত্ৰ বিভিন্ন মানুহৰ হাতত আছিলে বিভিন্ন সংগঠনৰ হাতত আছিলে আগৰ সময়বিলাকত আৰু সেইবিলাক ৰিকভাৰী হৈ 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 আহি এতিয়ালৈকে এটা দুটা বা মাজে মাজে এনেকুৱা ৰিক'ভাৰী হৈ আছে কাৰণ ত্ৰিছ চল্লিছ বছৰত যিখিনি অস্ত্ৰ শস্ত্ৰৰ জনজননি বা বিভিন্ন সংগ্ৰামবিলাক হৈছিলে আৰু অকল সংগ্ৰাম নহয় সংগ্ৰাম নোহোৱা কিছুমান চক্ৰৰ হাততো আছিলে তো আজি লাহে লাহেকৈ অসম পুলিচে যিমান এক্টিভলি কাম কৰি আছে ইয়াৰ কাৰণে এই অস্ত্ৰবিলাক উদ্ধাৰ হৈ আছে আৰু সৰু সুৰা টীম মাজে মাজে ওলাব বিচাৰে ইটো সিটো কৰাৰ কাৰণে গতিকে সেই টীমবিলাকক যেতিয়া আমি গম পাওঁ আমি আলোচনা কৰোঁ আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এনি টাইম এই বিষয়টো মানে তেখেতৰ কনচাৰ্ণ হয় তেখেতে এইটো চাই থাকে যে অসমত তেনেকুৱা যাহঁতে পৰিৱেশ হ'ব নোৱাৰে গতিকে যোৱাকালি যিটো অস্ত্ৰ উদ্ধাৰ হৈছে এইটো বহুত ভাল কাম হৈছে আৰু তেনেকুৱা য'ত য'ত আছে বা তেনেকুৱা সম্ভৱ সম্ভাৱনা থাকে সেই অঞ্চলবিলাক বা সেই নিউজবিলাক বা ইনফৰ্মেশ্যনবিলাক আমিও চেষ্টা কৰি থাকোঁ যাতে বি টি আৰ অঞ্চলত বা অসমত অনাগত দিনত কোনোদিন অশান্তি আৰু হ'ব নোৱাৰে এই কথাটো সদায় আমিও নজৰ ৰাখোঁ এনেকুৱা নহয় কিছুমান ল'ৰাবিলাকেও অলপ কেতিয়াবা কেতিয়াবা চেষ্টা কৰে মানে আগৰ ভঙা পোটা কিছুমান অস্ত্ৰবিলাক আছে সেইবিলাক লৈ পেলাই কিছুমানে অলপ ভাবে হয়তো আমি কিবা এটা কৰিম বুলি কিন্তু এনেকাতো আৰু পৰিৱেশ নাই এতিয়া আমাৰ সামাজিক সুস্থিৰতা অহাৰ পিছত শান্তি ঘূৰি অহাৰ পিছত চব পৰিৱেশ ভাল হোৱাৰ পিছত কোনো ব্যক্তিয়ে কোনো জনগোষ্ঠীয়ে কোনো মানুহে নিবিচাৰিব যে আমাৰ অঞ্চলত পুনৰ অস্ত্ৰৰ কিবা এটা এক্টিভিটি হওক এইটো কোনো নিবিচাৰে গতিকে শান্তি প্ৰতিষ্ঠা কৰাটোৱে আমাৰ প্ৰতিশ্ৰুতি আছিলে অসমত মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ চুকে কোণে য'তে তেনেকৈ পৰিৱেশ হৈছে সেইটো চব তেখেতে চম্ভালিছে আৰু বি টি আৰ অঞ্চলত আমি সদায় সেই কথাটো নজৰ দি আছোঁ